সেইটোতো সত্য কথা। আজি যেতিয়াৰ পৰা নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰত কলিয়াবৰী তিনিখন ফাৰ্ম চলি আছিলে, তিনিখন ফাৰ্মৰ ভিতৰত জখলাবন্ধাত এখন আছে, আমাৰ এখন দেউৰীচিলাবন্ধাত আছে আৰু নলতলিত এখন আছে। ইয়াতে এৰী, নুনি আৰু মুগা তিনিওটা হেৰি কৰিছিলে। বৃহত্তৰ কলিয়াবৰ মহকুমাত গোটেই কেই ৰেচম পালকসকলে এই ফাৰ্মকেইখনৰ ওপৰত নিৰ্ভৰ কৰিছিলে। আৰু যেতিয়াৰ পৰা কলিয়াবৰ মহকুমাৰ ৰেচম অধীক্ষকৰ কাৰ্যালয় হ'ল বা হেৰি হিচাপে কাৰ্যালয় নাথাকিলেও তাতো বিভাগ ইয়াত আহিলে আৰু এজন অধীক্ষকক ইয়াত নিয়োগ কৰিলে। আৰু বৰ্তমান সময়ত আজি 7-8 মাহ হ'ল এজন নিৰুপম ৰয় চৌধুৰী বুলি এজন অধীক্ষকে ইয়াত জইন কৰিছে। কিন্তু আমি দেখা গৈছে যে তেখেতৰ মানে ইয়াত ইমানখিনি হেৰি নাই, তেওঁ কোনো দায়িত্ব উপস্থিত নাথাকে। আৰু তেখেতক আমি বিচাৰি আমি মানে ৰেচম পালন কৰিম বুলি তেখেত বহুত কেইজনমান কৃষক গৈছে, তেখেতক ইয়াত বিচাৰি নাপায়। আৰু তেখেতক সেই কথাটোত তেখেতে এটা অজুহাত দেখুৱায় যে তেখেতক অতিৰিক্তকৈ মৰিগাঁৱত তেখেতৰ দায়িত্ব দি থৈছে বা কিবা কিবি এনেকুৱা এনেকুৱা কথা। আৰু আপোনালোকে দেখিছে আমাৰ এখন যিখন ৰেচম ফাৰ্ম আছে ইয়াত এজন পৰিচালক আছে, 4-5 জন এজন কৰ্মচাৰী আছে, তেখেতসকলে তেখেতসকলৰ কাম কৰি আছে। কিন্তু তেখেতসকলে তেখেতসকলৰ কামটো কৰি গ'লেতো নহ'ব, ইয়াৰ পৰা ৰেচম এই ফাৰ্মখনৰ পৰা আমাৰ কৃষক কিমান উপকৃত হৈছে আজিলৈকে তাৰ কোনো হেৰি নাই। আৰু আগতে যিবিলাক স্কীম আছিলে আজিকালি সেই স্কীমবিলাক নাইকিয়া হৈ গ'ল আৰু এইটো বহুত পুতৌজনক অৱস্থা হৈছে। আৰু আমি খবৰ পাইছোঁ যে যি জখলাবনাত যিখন ৰেচম বিভাগৰ ফাৰ্ম আছে তাৰপৰা আজি কেইদিনমানৰ ভিতৰত 27টা লোহাৰকটা নতুন স্কীমত কামৰ 27টা লোহাৰকটা চুৰকে লৈ গুচি গ'ল। ইয়াক তেওঁৰ গাফিলতি, কাৰণ যেতিয়া মুৰব্বীজনেই হেৰিত থাকিব তেতিয়াহ'লে বেলেগখিনিতো সেইখিনি হেমাহি কৰিবলৈ চান্স পাব বা তেনেকুৱা কিছুমান কথা। আপোনাক কি বিচাৰে এতিয়া আপোনালোকে? আমি এবাৰ বিচাৰোঁ যে বিভাগে বা ৰেচম বিভাগে যিটো হেৰি কৰি আছে যে অসমক ৰেচম শিল্পত বহুত আগবঢ়াই নিয়াৰ হেৰি কৰিছে, তো ইয়াৰ এইটো ফুপুলা স্বৰূপ এটা তাৰ উদাহৰণ হৈছে। চৰকাৰে এইটো বিষয়ত হেৰি কৰিব লাগে আৰু কলিয়াবৰ প্ৰশাসনে এই বিভাগটোক কলিয়াবৰ মহকুমাদি প্ৰতিলৈ মোৰ এটা অনুৰোধ, কাৰণ কলিয়াবৰ ৰেচম বিভাগৰ অধীক্ষকজন তেখেতৰ আণ্ডাৰতেই পৰিব আৰু তেখেতে এই বিষয়টোত গুৰুত্ব সহকাৰে লৈ যাতে এই ৰেচম শিল্পটোক অসমত আৰু ভালকৈ হেৰি কৰিব পাৰে আৰু আমাৰ কলিয়াবৰ কৃষকসকলো যাতে উপকৃত হয় সেইখিনিয়ে মই আশা কৰোঁ। সুবিধা মানে কি আগতে পাইছিলোঁ, এতিয়া সুবিধা সেইখিনি নাই। এতিয়া সুবিধা এটাই নাই, মানে ধৰকচোন ইয়াত এতিয়া ফাৰ্মখনত পাতো সেয়াই গছ এয়াই হৈ গৈছে। তাৰপিছতে আমাৰ পলু আহিলেও কিছুমান পলু ধৰি লওক বেমাৰী আহে, এতিয়া মুগাই এতিয়া ধৰকচোন কমপ্লিট উঠাব নোৱাৰিলে, কিছুমান বেমাৰ হৈ হৈ মৰি যায়। এতিয়া ময়ে পাত পলু পুহিছোঁ, বহুত পাত পলু পুহিছোঁ, মই পাত নিজে কাটোঁ, বেচিছোঁ মই আগত তেনেকৈ পাত পলু। কিন্তু এতিয়া পাত পলু পুহিলে জানো কিছুমান পোক আহিছে, ধৰক কিবা বিজুতৰীয়া টাইপৰ পোক, মানে বস্তুখিনি সম্পূৰ্ণভাৱে আমি উঠাব নোৱাৰোঁ। যিগৰাকী বিষয়া দায়িত্বত আছে তেওঁক লগ পোৱা হৈছে আজিলৈকে? ন, তেওঁ আহে, নাহে নহয়, কিন্তু মানে প্ৰতিদিনে নাহে আৰু ধৰক সপ্তাহটোত কেতিয়াবা এদিন আহে, কেতিয়াবা দুদিন আহে, তেনেকৈ আহি থাকে। তেখেতৰ আণ্ডাৰত হেনো দুখন ফাৰ্ম, মানে এখন এইখন আৰু এখন হেনো আনি আৰিমৰা।